কি সময়ে সুধালে তুমি ও কাঞ্চন কাঞ্চন কি সপোনে আমনি কৰিছে কোবানে তুমি ও কাঞ্চন কাঞ্চন কিনো পালা হেরুৱালা জীৱন বাটতে তোর পছন্দ হওয়া বলে এবার ক বাপেরক মই মিনেজ করি কথা দিলু কাঞ্চন অধীরক মই ভাল পাব ধরিছ মামা বুঝিবলে আর কি বাকি থাকিল অধীর তুমি মোর মামার উপর হাত তুলিছা তুমি জানা মামা মোর কারণে কি তুমি মোক ভুল বুঝিছা কাঞ্চন বলা মামা রুমলে বলা কিছুমান মানুষ কেতিয়াও সলনি হব নোৱাৰে আজি বহুত দিনৰ পিছত দোকানত তিনিজনকৈ গ্রাহক বাপেকে ফুল টেংকি তেল ভরাই দিল স্কুটারে ভাবিছে সদায় কি এসামুজ এসামুজ কৈ দি থাকে আজি পেট ভরাই দিলে যে তোমার চিন্তাবোৰ দিনক দিনে অতি বেয়া হৈ গৈছে তুলসী কিবা কামত নিজকে ব্যস্ত করা কি ভাবিছিল কি উলালা তুমি অধীৰ তুমিতো চাগে গমেই পোৱা নাই ঘৰত কি অশান্তি হৈ আছে চিন্তাতে বৰ ৰাতি টোপনিয়ে অহা নাই কি হৈছে খুৰীৰ কি হ'ব আৰু অধীৰ আকৌ কালি ৰাতি ঘৰলৈ অহা নাই এদিন অফিচলৈ গৈছিলহে মাত্ৰ আকৌ সেই ৰাতি ৰাতি ঘৰলৈ নহা পাৰ্টি কৰা মোৰ ভতিজা হ'লে কি হ'ব বেয়াটোকতো বেয়া বুলি ক'বই লাগিব কয় নহয় ধনী ঘৰৰ অধপতনে যোৱা ল'ৰা অধীৰো তেনে বিধৰে ৰাতি হ'লে ডিঙিলৈকে মদ সোপা খাব আৰু জোৰ তোৰ ছোৱালীৰ লগত ঘূৰি ফুৰিব কাপোৰ সলোৱা দি ছোৱালী সলায় আজি যদি এইজনীৰ লগত কাইলৈ আনজনীৰ লগত থাকি গৈ জ্বলি চন আৰু জ্বলাম তোক মই হয় এই জ্বলনত তই পলাবি নহলে জ্বলি ছাই হৈ যাবি তই চা কালি ৰাতিও ঘৰলৈ নগলি এতিয়া অফিচ নগ'লে নহ'ব উঠ উঠিবি নে কি হ'ল আজি ইমান সোনকালে অফিচ যোৱা অফিচ নহ'ব বেলেগ কাম এটাতে ওলাই যাওঁ শুনা অধীৰ হেনো আকৌ ঘৰলৈ অহা নাই ৰাতি একচুৱেলি মই তাকে বিচাৰি যাওঁ ক'ত থাকেনো সি ৰাতি ৰাতি তোমাৰ পৰা এতিয়া মই কি লুকুৱাম মানুহে কোৱাৰ দৰে বা ভাবাৰ দৰে অধীৰ ইমান অভদ্ৰ বা বেয়া ল'ৰা নহয় বহুত গুণী ল'ৰা সি খালি এটাই প্ৰব্লেম বহুত বেছি ইম'চনেল ল'ৰাটো সৰু সৰু কথাতে মনত বহুত বেছি আঘাত পায় কিন্তু কোনো বান্ধোন ভাল নাপায় খালি মুক্ত আচৰণত চলিব দিব লাগে এই ধৰা বন্ধা নিয়মত সি চলিব নোৱাৰে আৰু যে মুক্ত আচৰণৰ মানুহে ভাল কাম কৰিব পাৰে সেই কথাষাৰ কিন্তু মোৰ দেউতাই বুজি নাপায় সেইকাৰণে তাৰ আজি এই অৱস্থা কিন্তু সি ৰাতি থাকে ক'ত ক'ত থাকিব আৰু জিষ্ণুৰ তাত কাৰণ ভাল বন্ধু বুলি ক'বলৈ অকল তাৰ জিষ্ণুৱে আছে ঘৰত যদি কিবা মন নালাগে সি চিধাকৈ জিষ্ণুৰ ৰুম পাইগৈ আৰু তাকো মানিব লাগিব বছৰ ধৰি বছৰ অধীৰক চম্ভালি আছে
এতিয়া মই তাকে আনিব যাওঁ তাৰ ৰুমৰ পৰা। আহ দিয়া। মানিছো কিন্তু তোক গোটেই ঘৰখনকে অশান্তি দি শান্তি দিয়াত শুই আছ, আৰু মই চিন্তাত পৰি মোৰ ফোনটো ফ্লাইট মোডত থব লগা হৈছে। কোনে কষ্ট পাব? ভালে পাব মনে থাকিলে। তই এনেই হুলস্থুল কৰি আছ, এনেও জানে সিহঁতে মই ইয়াতে পৰি আছো বুলি। বেয়া লাগে, সেই নীৰৱটোৰ কাৰণে বেয়া লাগে। আৰে কিমান মেনেজ কৰিব সি? ঐ বেপাৰী, তই মনে মনে থাকিবিনে? তোৰ বেছি মুখ চলিছে হা, কাষ্টমাৰৰ লগত মুখ চলাই চলাই তোৰ বেছি কথা কোৱাই বিয়া গৈছে। হয়নে? তোৰ বাপেৰে মোক কৈ থাকে বোলে মই বেয়া কৰিছোঁ তোক। আৰে কিমান বুজাম মই সেই কথাটোকে? আৰে তোৰ দৰে ঘৰ এখন পোৱাটো হাজাৰ জনৰ সপোন। মানিছোঁ সংঘাত আছে, কিন্তু ধুনীয়া পৰিয়াল এটাতো আছে। তোৰ প্ৰব্লেমটো মই গম পাইছোঁ। তই আচলতে মোক লৈ বোৰ হৈছ, বহুত অশান্তি দিওঁ ন মই তোক। কেতিয়া ক'লো মই তই অশান্তি দিয় বুলি? ডেকা ল'ৰা হৈ যদি বুঢ়া মানুহৰ দৰে ভাষণ দিয়, সেইটোতো বুজিম। পাহৰি নাযাবি, এটা সময়ত তোৰ খাবলৈ পইচা নাছিলে, সেইটো সময়ত মই তোৰ লগত আছিলোঁ। তোৰ প্ৰত্যেকটো সমস্যাত মই তোৰ লগত আছিলোঁ। তই কি ক'ব বিচাৰিছ? তহে মোক বিপদত সহায় কৰিছ, মই তোৰ বিপদত নাই মানে। আৰে তোৰ বাপেৰে মোক কুকুৰৰ দৰে ব্যৱহাৰ কৰে, কিয় সহ্য কৰি আছো মই? তই উল্টা পুল্টা কৰিলে তোৰ মা আৰু নীৰৱক মই উত্তৰ দিব লাগে। বাহ, বহুত দায়িত্ব লৈছো তই। আজিৰ পৰা তোক মই মোৰ সকলো দায়িত্বৰ পৰা মুক্ত কৰি দিলোঁ। আমাৰ মাজত থকা ইমান দিনৰ বন্ধুত্ব শেষ। কি কৈ আছো এইবোৰ? চিন্তা নকৰিব খুৰী, অধীৰ ঘূৰি আহিব। নীৰৱে আনিব গৈছে। মোৰ এই লালন পালনত কিবা ভুল হৈ গ'ল চাগে, সেইকাৰণে এনেকুৱা হ'ল। তেনেকৈ কিয় কৈছে? আপুনি দুয়োজন ল'ৰাকে একেধৰণেৰে লালন পালন কৰিছে, মৰম দিছে। মিছাতে নিজকে দোষী বুলি নাভাবিব। ইয়াৰ পাছত আমাৰ বহুত দিনলৈ কোনো সন্তান নাছিল। যেতিয়া ইহঁত দুটা জন্ম হৈছিল, দেউতা কৰিছে কি ফূৰ্তি! মোৰ এতিয়াও মনত আছে জানা, যেতিয়া প্ৰথম ইহঁত দুটাক এখেতে দেখিছিল তেতিয়া কি কৈছিল জানা? মই আজিৰ পৰা আৰু শক্তিশালী হ'লোঁ, কাৰণ মোৰ দুখন হাত বাঢ়িল। কিন্তু ভগৱানৰ ওপৰত বিশ্বাস ৰাখক খুৰী, সকলো ঠিক হৈ যাব। এতিয়া মোৰ ভগৱানৰ ওপৰতে শেষ ভৰসা। মই ভাগৰি পৰিছোঁ কাঞ্চন, কি কৰোঁ? কি কৰিলে মোৰ ল'ৰাটো সঠিক পথলৈ ঘূৰি আহিব? কি কৰোঁ কোৱা, কি কৰোঁ মই? কাঞ্চনক যদি নীৰৱৰ পৰা আঁতৰ কৰি অনা হয়, কাঞ্চনক হয়তো আপুনি পাই যাব, কিন্তু কাঞ্চনৰ মুখত লাগি থকা সদায় সেই সুন্দৰ হাঁহিটো নীৰৱৰ তাতেই থাকি আহিব। কিয়বা মোৰ মনে কৈছিল এইখন পৃথিৱীত একমাত্ৰ তুমিয়ে আছা যিয়ে মোক বুজি পায়। Thank you.
যাদৱ কোৱা হিন্দু এদিন হৈ গ'ল কিবা ভাবিলেনে নাই নাই বিন্দু মই এতিয়া আপোনাৰ পৰা উত্তৰ বিচাৰি ফোন কৰা নাই কাঞ্চনৰ বিষয়ে এটা ডাঙৰ কথা ক'বলৈহে আপোনাক ফোন কৰিছোঁ কি কথা আপুনি কাঞ্চনক কৈ নিদিব মই যিটো গম পাইছোঁ আমাৰ কাঞ্চনৰ মনে নিৰৱকে আপোন কৰি লৈছে এয়া তুমি কি কৈছা যাদৱ চাওক বিন্দু এইটো বয়সত এজনী ছোৱালীয়ে কাৰোবাক আপোন কৰি লোৱাটো স্বাভাৱিক মই ভবা নাছিলোঁ তাই মোৰ কথা অৱমাননা কৰিব বুলি অৱমাননা ক'ত কৰিলে তাইতো আপোনাৰ বিৰুদ্ধে গৈ নীৰৱৰ লগত বিয়া হ'ম বুলি কোৱা নাই এইটো কথা ঠিক যে তাই মনটোৱে কিন্তু বৰ কষ্ট পাই আছে বোলে বেয়া হয় কিন্তু ভিন্দু ভুল আপোনাৰ আপুনিতো কাঞ্চনক আগতে কোৱা নাছিল তাই বিয়া হ'ব নোৱাৰে বুলি হঠাতে কৈ দিলে আপুনি যদি কথাটো সৰুতেই তাইক কৈ থ'লেহেঁতেন তেতিয়াহ'লে তাই মনত এটা সৰুতেই চাপ বহি গ'লহেঁতেন কথাটো আপুনিও বুজে ভিন্দু ছোৱালী এজনী ডাঙৰ হৈ অহাৰ লগে লগে মনৰ কোনোবা এঠাইত বিয়াৰ ছবিখন আঁকিবলৈ লয় ইমান দিনে জিলিকি থকা ছবিখন আপোনাৰ এষাৰ কথাত কেনেকৈ মুচি পেলাব এনেকুৱা হ'ব নোৱাৰে যাদৱ এনেকুৱাই হৈছে ভিন্দু কাঞ্চনক যদি নীৰৱৰ পৰা আঁতৰ কৰি অনা হয় কাঞ্চনক হয়তো আপুনি পাই যাব কিন্তু কাঞ্চনৰ মুখত লাগি থকা সদায় সেই সুন্দৰ হাঁহিটো নীৰৱৰ তাতেই থাকি আহিব এতিয়া সিদ্ধান্ত আপোনাৰ কি বিচাৰ কৰে প্ৰথমবাৰৰ বাবে ভুল হৈ গ'ল চৰি আৰে কাণত কিয় ধৰিছা তাৰমানে তুমি মোক ক্ষমা কৰি দিলা বঢ়িয়া তুমি আকৌ মোক নিৰাশ কৰিলে কাঞ্চন মোকতো কোনেও নুবুজে কিন্তু কিয়বা মোৰ মনে কৈছিল এইখন পৃথিৱীত একমাত্ৰ তুমিয়ে আছা যিয়ে মোক বুজি পায় কিন্তু মই ভুল আছিলোঁ তুমিও মোক নুবুজা দেউতা কি কৰিছা আছোঁ দে তই মইনো কি কৰিম আছোঁ আৰু এনেই দেউতা কিবা ক'ব বিচাৰিছা ইমান বুজাব চেষ্টা কৰিলোঁ মই নোৱাৰিলোঁ নীৰৱ ইমান বছৰৰ বন্ধুত্ব সি এক মুহূৰ্ততে শেষ কৰি গুচি গ'ল ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল তই হাঁহিছ নাই নাই মামাৰ কিবা ভুল হৈছে অধীৰ তেনেকুৱা ল'ৰা নহয় দেউতা কিবা ক'ব বিচাৰিছা তোলৈ বৰকৈ মনত পৰি আছে অ খোৱা লোৱা সময়ত কৰিছানে নে মই নাই কাৰণে ভালদৰে খোৱা নাই তোৰ একেটাই প্ৰশ্ন সদায় মই নিজেও ভালকৈ খাইছো আৰু লক্ষ্মীকো ভালকৈ খুওৱা বোৱা কৰাইছো হাই অধি বেচেৰীজনীয়ে মোক বৰকৈ মিছ কৰিছে নহয় তাই পিছে গাখীৰ ভালদৰে দি আছেনে নাই আছে আছে আজি তাইক ভালদৰে গাটো ধুৱাই দিছো নহয় অ দেউতা মই নথকাৰ কাৰণে তোমাৰ বৰ কষ্ট হৈছে নহয় তেনেকৈ কিয় কৈছ তুমি চিন্তা নকৰিবা দেউতা মই কেইবছৰমানহে চাকৰি কৰিম তাৰপিছত গোটেই জীৱন মই তোমাৰ লগত থাকিম দেউতা মই তোমাক অলপ পিছত ফোন কৰি আছোঁ হা মোৰ এটা আৰ্জেণ্ট ফোন আহি আছে Ha ha ha.
অধীৰ জিষ্ণু অধীৰ ক'ত গুচি গ'ল? মোৰ লগত বন্ধুত্ব শেষ কৰি গুচি গ'ল। ইমান বুজাব চেষ্টা কৰিলোঁ মই, নোৱাৰিলোঁ নীৰৱ। ইমান বছৰৰ বন্ধুত্ব সি এক মুহূৰ্ততে শেষ কৰি গুচি গ'ল। আৰে ইমান ডাঙৰ ঘটনা এটা ঘটি গ'ল, তই হাঁহিছ? সি তোক আৰু মোক কেতিয়াও এৰি যাব নোৱাৰে, সেই কথাটো তয়ো ভালকৈ জান। লাগিলে যিয়ে নহওক তাৰ লগত, তাৰ খং উঠিলে সি কাকোৱে নামানে, জানই দেখোন তই তাৰ স্বভাৱবোৰ। কিন্তু খং কমিলে আকৌ চটকে প্ৰথমতে তোৰ ওচৰলৈকে আহিব আৰু আহি তোক চৰিও ক'ব। তই ঠিকেই কৈছ, কিন্তু মই তোৰ কথা আহিব নোৱাৰিলোঁ নীৰৱ, মই তাক ঘৰলৈ পঠিয়াব নোৱাৰিলোঁ। ইমান টেনশ্যন নল'বি দে, তাৰ খং কমিলে এনেও ঘৰলৈ যাব। মায়ে কোৱাৰ কাৰণেহে মই ইয়ালৈ বিচাৰি আহিলোঁ তাক। অৱশেষত মই ভবা কথাটো হ'লগৈ, মই কাক বিশ্বাস কৰোঁ, মামাক নে নীৰৱক? নীৰৱেতো অধীৰক সৰুৰে পৰা পাই আহিছে, তাৰ সকলো কথাই নীৰৱে জানে। নাই নাই, মামাৰ কিবা ভুল হৈছে, অধীৰ তেনেকুৱা ল'ৰা নহয়। কিন্তু নীৰৱেতো নিজৰ ভায়েকক ভাল দেখুৱাবলৈ মিছাও মাতিব পাৰে। কানচন কি নো পালা